নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ আমাৰ অনলাইন ইডুকে ইডুকেশ্যন চেনেলটোৰ এটা নতুন ৰিক্ৰুইটমেণ্ট ইনফৰ্মেশ্যন ভিডিঅ'লৈ গতিকে এটা বিশেষ বিভাগৰ পৰা যথেষ্টকেইটা পদ মুকলি হৈছে অনুগ্ৰহ কৰি ভিডিঅ'টো কমপ্লিট ৱাটচ কৰিলে এই পথসমূহ কেনেধৰণে আবেদন কৰিব লাগে সম্পূৰ্ণ জানিব পাৰিব দেখাত যিমান সহজ যেন লাগে তেনেধৰণৰ নহয় যথেষ্টকেইটা ইয়াতে নীতি নিয়ম বান্ধি দিয়া হৈছে এইবাৰ পথখিনি আবেদন কৰাৰ সময়ত ছাত্ৰ ছাত্ৰীসকলে মন কৰিবলগীয়া গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো কমপ্লিট ৱাটচ কৰিব ডিষ্ট্ৰিক্ট এণ্ড চেচন জাছ মাজুলীৰ ফালৰ পৰা এই পদখিনি মুকলি কৰা হৈছে আৰু লাষ্ট ডেট ডিচেম্বৰ মাহৰ একৈছ তাৰিখ গতিকে হাতত যিহেতু সময় নাই আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'টো কমপ্লিট ৱাটচ কৰিলে গোটেই প্ৰক্ৰিয়াটো জানি ল'ব পাৰিব ডিষ্ট্ৰিক্ট এণ্ড চেচন জাজ মাজুলীৰ ফালৰ পৰা আঠটা পিয়ন আৰু চকীদাৰৰ পদ মুকলি কৰা হৈছে প্ৰথম পষ্টটো হৈছে পিয়ন ইয়াতে সাতটা পদ মুকলি কৰিছে ইউ আৰ কেটেগৰীৰ কাৰণে আনৰিজাৰ্ভৰ কাৰণে চাৰিটা অ' বি চি এম অ' বি চিৰ কাৰণে দুটা পা এছ টি পিৰ কাৰণে এটা পদ মুকলি কৰিছে চকীদাৰৰ সেইধৰণে এটা পদ আনৰিজাৰ্ভৰ কাৰণে পে' স্কেল সম্পূৰ্ণ উল্লেখ কৰিছে ইডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনালোকে গুৰুত্ব সহকাৰে চাব এতিয়া সম্পূৰ্ণকৈ উল্লেখ কৰি দিছে পাছত খেলি মেলি হ'ব মিনিমাম এইট পাছ গতিকে এইট পাছসকলে আবেদন কৰিব পাৰিব যিসকলে হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছে বা তাতকৈ বেছি পঢ়ি থৈছে তেওঁলোকে কিন্তু আবেদন নকৰিব ভুলতো নেক্সট ইণ্টাৰেষ্টেড এণ্ড ইলিজিবল কেণ্ডিডেট উইল হেভ টু এপ্লাই ইন ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যন ষ্টেণ্ডাৰ্ড ফৰ্মতে আপোনালোকে আবেদন কৰিব লাগিব এটা এড্ৰেছ দিছে এই এড্ৰেছটোত আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন পঠাব লাগিব এই এড্ৰেছটো ইয়াৰ ভিতৰতে আছে চাই লওক দ্য ডিষ্ট্ৰিক্ট এণ্ড চেচন জাজ মাজুলী গড়মূৰ পিন নম্বৰটো দিছে ইয়াতে আপোনালোকে আবেদন কৰিব লাগিব একৈছ বাৰ দুহেজাৰ চৌবিছৰ চৌবিছ তাৰিখৰ আগত গতিকে তিনি বজাৰ আগত আপোনালোকে জমা কৰিব লাগিব অল এপ্লিকেশ্যনছ মাছ বি চেণ্ড বাই ৰেজিষ্টাৰ্ড প'ষ্ট আৰু স্পীড পোষ্ট আপোনালোকে এপ্লাই কৰাৰ পাছত আপোনালোকে ৰেজিষ্টাৰ প'ষ্ট বা স্পীড পোষ্টৰ সহায়তে আবেদনখিনি পঠিয়াব লাগিব অল এপ্লিকেশ্যন মাছ বি চেণ্ড বাই এইটো ইতিমধ্যে আপোনালোকক কৈছোঁ স্পীড প'ষ্ট কৰিব এই ফৰ্মখনৰ লগত আপোনালোকে কেইটামান ডকুমেণ্টছ দিব লাগিব প্ৰথমতে দিছে কি দুটা পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফ আপোনালোকৰ ৰিচেণ্ট লগতে বেক চাইডত আপোনালোকে ছিগনেচাৰ কৰি দিব লাগিব নেক্সট দুই নম্বৰতে আছে চেল্ফ এটেষ্টেড আপোনালোকৰ যিখিনি ডকুমেণ্টছ আছে সেইখিনি আপোনালোকে পঠাব লাগিব কাষ্ট চাৰ্টিকেটেই হওক বা এইচ চাৰ্টিকেটেই হওক এডুকেশ্যন কোৱালিফিকেশ্যন চাৰ্টিফিকেটেই হওক বা ড্ৰাইভিং লাইচেন্স চেল্ফ এটেচ কৰি জেৰক্স কপি আপোনালোকে তাৰ লগত পঠাব লাগিব তৃতীয়তে তাক কেণ্ডিডেট মাছ প্ৰভাইড দিয়াৰ ফোন নাম্বাৰ আপোনালোকৰ যিটো ফোন নাম্বাৰ সেইটো মাছ বি আপোনালোকে এপ্লিকেশ্যন ফৰ্মত লিখিবই লাগিব সেইটো কথা মনত ৰাখিব তাতে এটা খালী ঘৰ দেখিব ষ্টেণ্ডাৰ্ড ফৰ্মখনত ওপৰফালে তাতে আপোনালোকে লিখি ল'ব দ্য কেণ্ডিডেট হেভ টু ছাবমিট এ চেভ ডিক্লাইৰেজয়ন চাৰ্টিফিকেট এলং উইথ দ্য এপ্লিকেশ্যন ফৰ্ম ষ্টাৰ্টিং ডেট হি চি হেজ নট পাষ্ট এইচ এছ এল চি অ' ৰিকুইবেণ্ট এক্সামিনেশ্যন এব গতিকে আপোনালোকে এখন চেল্ফ এ ডিক্লেৰেশ্যন ফৰ্ম জমা কৰিব লাগিব যিখনত আপোনালোকৰ চিগনেচাৰ থাকিব যে আপোনালোকে হাই ছেকেণ্ডেৰীতকৈ বেছি পঢ়া ছ'ৰি এইচ এছ এল চিতকৈ বেছি পঢ়া নহয় বা আপোনালোকে হায়াৰ ছেকেণ্ডেৰীত পঢ়া নাই এই কথাটো যথেষ্ট গুৰুত্বপূৰ্ণ কেণ্ডিডেট মাষ্ট বি এন ইণ্ডিয়ান চিটিজেন গতিকে এইটো কথা গুৰুত্বপূৰ্ণ এমপ্লয়মেণ্ট এক্সেঞ্জত আপোনালোকে নাম থাকিব লাগিব ভেলিড এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট এখন প্ৰভাইড কৰিব লাগিব এইজ লিমিটৰ ক্ষেত্ৰত আপোনালোকে এইজ ৰিলেক্সেশ্যনৰ সুবিধা পাব এইটো ইমান চিন্তা কৰিবলগীয়া কথা নহয় গতিকে গুৰুত্বপূৰ্ণ কথাবিলাক আপোনালোকে গুৰুত্ব দিওঁ কেণ্ডিডেটছ অলৰেডি ইন গভমেণ্ট চাৰ্ভিচ মাষ্ট এপ্লাই যিসকলে গভমেণ্ট চাকৰি কৰি আছে তেওঁলোকে আবেদন কৰিব পাৰিব কিন্তু তেওঁলোকে লগত এখন ন' অবজেকশ্যন চাৰ্টিফিকেট এন অ' চি এখন প্ৰদান কৰিব লাগিব ডকুমেণ্টছৰ লগতে এই কথাকেইটা যথেষ্ট গুৰুত্বপূৰ্ণ গুৰুত্ব সহকাৰে লৈ পদকেইটাৰ কাৰণে আবেদন কৰক আশা কৰোঁ নিশ্চয় আপুনি ছাকচেছ হ'ব পাৰিব ধন্যবাদ এনেধৰণৰ ভিডিঅ'বিলাক পাবৰ কাৰণে অনলাইন ৰিপাত চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ৰাখিব বেল আইকনটো বজাই ৰাখিব যাতে ন'টিফিকেশ্যনবিলাক প্ৰায় আহি থাকে ধন্যবাদ